অভিনেত্ৰী জৰিফা ৱাহিদ জাৰিফা ৱাহিদ আপোনাক ষ্টুডিঅ'ৰ মজিয়াত আমি পাই অত্যন্ত সুখী আপুনি মেজমেল অনুষ্ঠানত প্ৰথমগৰাকী অভিনেত্ৰী ইয়াৰ পূৰ্বে আমি অভিনেতা নিমন্ত্ৰণ কৰিছিলোঁ আদিল হুছেইনক চলচ্চিত্ৰ পৰিচালক জাহ্নু বৰুৱা কেইবাবাৰো আহিছে কিন্তু আপুনি প্ৰথম অভিনেত্ৰী আপুনি অভিনেত্ৰীৰ পৰিচয়টোৰ লগত নতুনকৈ এটা পৰিচয় সংযোগ হোৱাৰ বাবে আপোনাৰ এই আমন্ত্ৰণ বৰ্তমান আপোনাৰ পৰিচয় দুটা এটা হ'ল আপুনি অভিনেত্ৰী আৰু দ্বিতীয়টো হ'ল আপুনি ৰাজনৈতিক পথাৰত সক্ৰিয় এতিয়া শিল্পীৰ জীৱন শিল্পীৰ জীৱন ত্যাগ কৰি বহুতেই ৰাজনীতি লৈ আহিছে জয়া ললিতা আহিছে হেমা মালিনী আহিছে আৰু বহুত আহিছে তেনেকুৱা শত্ৰুঘ্ন সিনহা আহিছে কিন্তু তেওঁলোকে এটা বয়সত আহিছে যিসময়ত তেওঁলোকৰ অভিনয়ৰ বয়স নাই কিন্তু আপুনি এগৰাকী সক্ৰিয় আৰু ব্যস্ত অভিনেত্ৰী তেনেকুৱা অৱস্থাত হঠাৎ আপুনি ৰাজনীতিৰ পথাৰত যোগদান কৰিলে ইয়াৰ কাৰণটো কি

চ' আমি মই দিল্লী ইউনিভাৰ্ছিটিত মই প'ষ্ট গ্ৰেজুৱেশ্যন কৰিছিলোঁ আৰু হিষ্ট্ৰী ষ্টুডেণ্ট আছিলোঁ গতিকে মই তেতিয়া দেখা পাইছিলোঁ যে সেইখিনি সময়ত ল'ৰা ছোৱালীবোৰ সাংঘাতিক ধৰণে এক্টিভ পলিটিক্সত কিন্তু মোৰ মেইন কাৰণটো আছিল যে আমাৰ অসম ৰাজ্যখনত সেই ৰাজ্যখনক সেইখিনি সময়তে যদিও আমি দিল্লীত আছিলোঁ তথাপিও যেন অসম ৰাজ্যখনক বহুতে চিনি নাপায় তেওঁলোকে বাকী অসম ৰাজ্যৰ বাকী ঠাইবোৰতো বাদেই দিয়ক চহৰবোৰ টাউনবোৰ বাদেই দিয়ক গুৱাহাটীৰ নামটো কোনোমতে শুনা পায় কেতিয়াবা আৰু অসমখন ক'ত আছে তেওঁলোকে কিন্তু মেপত নেজানে সেই চেণ্টিমেণ্টটো লৈ পেলাই কিন্তু আমি উভতি আহিলো আমি পঢ়া শুনা কৰিলোঁ আমাৰ নিজৰ কাম কৰিলোঁ ভাবিছিলোঁ ইউ পি এছ চি দিম ক'ৰবাত কোনোবা ডিষ্ট্ৰিক্টত ডেপুটি কমিশ্নাৰ হৈ থাকিম এনেধৰণৰ যিবোৰ সৰু কালৰ সপোন থাকে কিন্তু তাৰপাছত উভতি অহাৰ পাছত আকৌ চিনেমাৰ লগত জড়িত হ'লোঁ আৰু দেউতাই ক'লে যে নহয় মই ইচ্ছা কৰিছোঁ তুমি ল কৰাটো চ' মই ল পাছ কৰিলোঁ আৰু তাৰপাছত মই গুৱাহাটী হাই কৰ্টত মই প্ৰেক্টিচ কৰি আছোঁ চ' এতিয়া কথা হ'ল যে এই যিবোৰ মনৰ তাৰণা বুলিয়ে কৈছোঁ যে নিজৰ দেশখনতে আমাৰ ৰাজ্যখনৰ কোনো ধৰণৰ স্থিতিয়ে নাই এই বস্তুটোৱে বহুত আগৰ পৰা ক্ৰীড়া কৰি আছিল তাৰপাছত আমি যেতিয়া দুৱাৰ চিনেমাখন কৰিলোঁ প্ৰয়াত বিদ্যুৎ চক্ৰৱৰ্তী দুৱাৰ চিনেমাখনৰো অসম আন্দোলনৰ পটভূমি গতিকে তাৰপাছত এই কথাবিলাকৰ কাৰণে যেতিয়া আমি অসম আন্দোলন পোৱা নাই আমি একেবাৰে সৰু আছিলোঁ মা দেউতাহঁত অসম আন্দোলনৰ লগত জড়িত হৈ আছিল আমি কথাবোৰ কিছু শুনাহে পাইছিলোঁ তাৰপাছত আমি পঢ়া শুনা কৰিলোঁ পঢ়া শুনাৰ যোগেদি আমি অসম আন্দোলনৰ বিষয়ে গম পালোঁ তাৰপাছত লাহে লাহে যেতিয়া বয়সটো বাঢ়ি আহিলে তেতিয়া আমি দেখা পালোঁ যে আমি এ জি পি গভমেণ্টটো পাইছোঁ যদিও বাট আমি ইমান এক্টিভ নাছিলোঁ মানে আমি এক্টিভলি আমি পলিটিক্সৰ বিষয়ে ইমান নাজানো তাৰপাছত দেখিছোঁ যে প্ৰতিটো চৰকাৰে প্ৰতি প্ৰতিখন চৰকাৰ আহিছে কিন্তু যেন অসমীয়া জাতিটো ক'ৰবাত প্ৰতাৰিত হৈ আছে আৰু আমি এটা কমফৰ্ট জোনত যেন আমি বহি দূৰৰ পৰা আমি টিভিত চাওঁ আমি খুব বেছি বেছি ড্ৰয়িং ৰুমত ডিছকাশ্যন কৰোঁ আৰু তাৰপাছত কথা শেষ হৈ যায় গতিকে মই এইবাৰ ভাবিলোঁ যে নহয় এইখিনিয়ে সময় য'ত আমি বহু বছৰৰ পৰা আমি সকলোৱে ফিল কৰি আছিলোঁ যে আঞ্চলিকতাবাদ বা জাতীয়তাবাদ যিটো আমাৰ এটা এটা বোধ থাকিব লাগে সেইটো ধাৰাটো আছে নথকা নহয় কিন্তু এটা ভাল দলৰ প্ৰয়োজন হৈছে আঞ্চলিক দলৰ প্ৰয়োজন হৈছে আৰু যেতিয়া দেখিলোঁ যে ৰাইজৰ বা আমাৰ সংযুক্ত আঞ্চলিক দল আৰম্ভ হ'ল তেতিয়াই মই সংযুক্ত আঞ্চলিক দলৰ লগত একেলগে জড়িত হৈ গ'ল কিন্তু আপোনাৰ বিকল্প বহুত আছিল আঞ্চলিক ৰাজনীতিয়ে যদি আপুনি কৰিব খুজিছিল তেনেহ'লে অসম গণ পৰিষদ আছিল হয় অসম জাতীয় পৰিষদ আছিল আৰু অসম গণ পৰিষদ বা অন্য ৰাজনৈতিক মানে অনুষ্ঠানৰ লগত জড়িত নহয় ৰাইজৰ দলত আপুনি কিয় অসম গণ পৰিষদক মই এতিয়া আৰু আঞ্চলিক দল বুলি নকওঁ কাৰণ তেওঁলোকে এটা বেলেগ একটা বেলেগরনেরলায়েন্স চলি আছে গতি আঞ্চলিক ক্যারক্টারিস্টিক সেইকে হের পেলালে গতি সিধা সিধি কথা অসম গণ পৰিষদ আমাৰ আঞ্চলিক দল হয়ে থাকা নাই আৰু নহয় নয় আমাক প্রতারিত কৰিছে বহুত আগতেই আমার আগর জেনে প্রতারিত করেছে যার কারণে লৈকে আমি ভুগি আমাৰ আমার জেনেশনে আছে আর আমাৰ পিছত কিছু বছৰ আৰু আমার নেক্সট জেনেরশনও ভুগিব কিন্তু আমাৰ যেতিয়া সংযুক্ত আঞ্চলিক দল হ'ল তেতিয়া মই খুব সুখী হ'লোঁ যে এতিয়া এইটো সময় আৰু ঠিক সময়ত এটা আঞ্চলিক দলৰ জন্ম হৈছে আৰু সেই আঞ্চলিক দলটোৱে যেতিয়া সংযুক্ত আঞ্চলিক দল ৰাইজৰ দলৰ লগত আৰু কৃষক মুক্তি আহিলে ইফালে আপোনাৰ বি লাচিত সেনাই হওক বা ছাত্ৰ মুক্তি এনেকুৱা বিভিন্ন অৰ্গেনাইজেশ্যন একেলগে গোট খাই এটা বৃহৎ দল এটা যেতিয়া গঠন হ'ল তেতিয়া মই নিজৰ মনৰ ভিতৰত মোৰ ভাল লাগিছে যে হয় এইবাৰ আমি একেবাৰে গ্ৰাছৰুট লেভেললৈ যাব পাৰিম কাৰণ কৃষক মুক্তিসকলৰ যিসকল কৰ্মী তেওঁলোকে একেবাৰে গ্ৰাছৰুট লেভেললৈকে যাব পাৰে আৰু সেইকাৰণে তেওঁলোকৰ যিখিনি কৰ্মপন্থা সেইখিনি আমি সদায় দেখি আহিছো তাৰ কাৰণে মোৰ এটা আশা বা মোৰ এটা বিশ্বাস যে ৰাইজৰ দলে ৰাইজৰ মাজলৈ যাব পাৰিব আৰু তেওঁলোকে প্ৰথম বা প্ৰথমৰ পৰাই কৈ গৈ আছে যে আমি কেৱল আঞ্চলিকতাবাদ বিচৰা নাই আমি কেৱল আমাৰ কালচাৰটো ৰক্ষা কৰিবলৈ বিচৰা নাই আমি উন্নয়ন বিচাৰিছোঁ অসম ৰাজ্যখনক আমি উন্নতিৰ পথলৈ নিব বিচাৰিছোঁ অৰ্থনৈতিকভাৱেও কেৱল আমাৰ কালচাৰেলি আমি ৰিচটোতো আমি আগৰ পৰাই কয় সেইখিনি আমি প্ৰিজাৰ্ভ কৰিব লাগিব কিন্তু তাৰ লগত আমি কেনেকৈ উন্নয়নৰ পথত যাব পাৰিব লাগিব কিন্তু আপুনি যিখিনি কথা কৈছে তাত্বিক দিশৰ পৰা এইখিনি কথা শুনিবলৈ ভাল আৰু সকলোৱে ক'ব ৰাজনীতিৰ পথাৰত সকলোৱে এতিয়া কথা হ'ল ভোটৰ ৰাজনীতি আপুনি প্ৰতিটো মানুহ প্ৰতিজন ব্যক্তিৰ পৰা এটা এটাকৈ ভোট সংগ্ৰহ কৰিব লাগিব এইটো খুব কঠিন কাম আৰু ইয়াৰ বাবে বহুত সমীকৰণ সৃষ্টি হয় বহুত সমীকৰণ বহুত ইঞ্জিনিয়াৰিং বহুত ইঞ্জিনিয়াৰিং পলিটিকেল ইঞ্জিনিয়াৰিং হয় আচ্ছা এতিয়া শেহতীয়াকৈ অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈৰ মাজত চিকিৎসা মহাবিদ্যালয়ত যিটো আলোচনা হৈছে তাৰ পৰা এইটো প্ৰতীয়মান হৈছে যে এশ ছাব্বিছটা সমষ্টিতেই দুয়োটা দল একেলগ হ'ব হয় দুয়োটা দল একেলগ হোৱাৰ সময়তে কিন্তু এই কথাটোও স্পষ্ট হৈ পৰিছে যে কংগ্ৰেছ আৰু ইউ ডি এফৰ নেতৃত্বাধীন যিটো মহা যোটবন্ধন হ'ব সেইটোৰ লগত কিন্তু এই দল দুটা নাথাকে এতিয়া যদি প্ৰতিদ্বন্দ্বিতা তিনিকোণীয়া হয় বিজেপি আৰু মিত্ৰ দল এফালে কংগ্ৰেছ আৰু ইউ ডি এফ এফালে ৰাইজৰ দল আৰু এ জে পি এফালে তেনেহ'লে বিজেপি বিৰোধী আমি তাৰ কাৰণে এটা ষ্ট্ৰেটেজিনেটলি ল'ব লাগিব মই ভাবোঁ কিন্তু তাৰ আগত মই এইটো ক'ব বিচাৰিছোঁ যে যিটো আঞ্চলিকতাবাদৰ ধাৰা যিটো আৰম্ভ হৈছে বা যিটো সংগ্ৰাম আৰম্ভ হৈছে সেইটোৱেই যথেষ্ট যদিও ভোট বিভাজন হোৱাৰ এটা ডেফিনেটলি এটা আমাৰ এটা সংকটজনক এটা অৱস্থাত আমি আছো কাৰণ ইফালে এ আই ইউ ডি এফ আৰু কংগ্ৰেছে মানে আ যদি আজি এ আই ইউ এফ ডি এফ আৰু কংগ্ৰেছৰ যিটো এলায়েঞ্চ নহ'লহেঁতেন তেওঁলোক বেলেগ বেলেগকৈ থাকিলেহেঁতেন তেওঁলোক যথেষ্ট উইক অৱস্থা এটা থাকিলেহেঁতেন আৰু আমি মনৰ পৰাহে ভাবি লৈছোঁ যে বিজেপি সাংঘাতিক এটা ডাঙৰ ফ'ৰ্চ এইটো এটা কি কৰা হৈছে যে মানুহৰ মনৰ ভিতৰত যেন চাইক'লজিকেলি সোমোৱাই দিয়া হৈছে যে বিজেপি এটা বৃহৎ দল অফক'ৰ্চ তেওঁলোক বৃহৎ ইন দ্য চেন্স যে তেওঁলোকে ষ্ট্ৰাকচাৰেলি বা ইনফ্ৰাষ্ট্ৰাকচাৰটো তেওঁলোকৰ সাংঘাতিক ডাঙৰ তেওঁলোকৰ ৰিচৰ্চেছ আছে আৰু ধন বেলেগ একো নকওঁ মেন পাৱাৰ আছে আৰু তেওঁলোকৰ টকা আছে এই দুটাৰে তেওঁলোকে বহুত কাম কৰিব পাৰে কিন্তু আমাৰ আঞ্চলিক দলকেইটা একেবাৰে নতুন গতিকে এতিয়া যিহেতু আমি এলায়েঞ্চত আহি গ'লো এ জে পি আৰু ৰাইজৰ দল এটা এলায়েঞ্চত আহিছে মই ভাবোঁ যে ইট চেল্ফ ইজ আ গুড চাইন আৰু এইটোৱে বুজাই যে আমি যথেষ্ট শক্তিশালী নহয় উই আৰত আপুনি যদি এজনৰ বিপৰীতে এজন নিশ্চিত কৰিব নোৱাৰে তেনেহ'লে কিন্তু আপুনিও ক্ষমতালৈ যাব নোৱাৰে আৰু বিজেপি বিৰোধী কোনো শক্তিয়ে ক্ষমতালৈ যাব নোৱাৰে এই কথাটোত আপোনাৰ কি প্ৰতীক উই কেন বি এ গুড অপজিশ্যন মই ভাবো যে সেইটো এটা হিচাপে নিজৰ ষ্টেণ্ড দিব পাৰিম চাওক অপজিশ্যন হোৱাৰো এটা স্থিতি আছে পঁচাশী চনত অসম গণ পৰিষদ দল ক্ষমতালৈ আহিছিল কংগ্ৰেছ বিৰোধী পক্ষত আছিল একান্নব্বৈ চনত কংগ্ৰেছ ক্ষমতালৈ আহিল অগপ বিৰোধী পক্ষত থাকিল কিন্তু ছয়ান্নব্বৈ চনত এই আঞ্চলিক দলটোৱে পুনৰ কিন্তু চৰকাৰ গঠন কৰিব পৰা অৱস্থা এটা হৈ উঠিছিল কাৰণ কংগ্ৰেছ দলটোৱে আঞ্চলিক শক্তিটো নিশেষ কৰিব বিচৰা নাছিল কিন্তু যদি দ্বিতীয়বাৰৰ কাৰণে আপুনি বিজেপিক সুযোগ দিয়ে অসমত আঞ্চলিক শক্তি বুলি কিবা থাকিবগৈ বুলি আপুনি ভাবেনে এইটো সাংঘাটিক ধৰণৰ এটা ডাঙৰ প্ৰশ্ন কাৰণ মই যদি আজি ৰাজনীতিৰ লগত বহুত আগৰ পৰা জড়িত হ'লোহেঁতেন মই এটা চাগে ৱে এটা আপোনাক ইমিডিয়েট ক'ব পাৰিলোহেঁতেন কিন্তু আমাৰ যিখিনি ষ্ট্ৰেটেজি এতিয়া সেই ষ্ট্ৰেটেজিখিনি মই মই ভাবোঁ যে মোৰ একেবাৰে লিমিটেড যিখিনি এক্সপেৰিয়েঞ্চ তাৰ পৰা মই ভাবোঁ যে আমি এতিয়া বৰ খোলাকৈ কৈ দিয়াটো উচিত নহয় আমি কেনেধৰণে এই ভোট বিভাজন বিভাজন যিটো হোৱাৰ এটা চান্সেছ আছে যিহেতু আমি দুটা ফ'ৰ্চ হৈ গ'লোঁ ইফালে আৰু আমি আমাৰ মেইন এনিমি এতিয়া বৰ্তমান দুইটা দলৰ মানে এলাই এইফালে এওঁলোকৰ এলায়েঞ্চ আৰু এইফালে আমাৰ আঞ্চলিক দলৰ মেইন টার্গেট যেন বিজেপি কিন্তু আমার আমার টার্গেট একচুয়ালি যে আমার কংগ্রেসও টার্গেট আমার কারণে এ আই ইউডিএও আমার আমার এনিমি বুলিয়ে কোব বা কব বই কোভি গতি ভাব যে এই মানে যদি আজি কই কে তেতিয়া হলে অপোজিটর মানে বিজেপিয়ে হোক বা এলোক হোক আমার এই আকু এটা মানে চলিউচন উলিয়াবলৈ সক্ষম হৈ যাব যিটো আমি দিব খোজা নাই কেয়াৰফুলি কেয়াৰলেছ স্থিতি এটা লৈছে ধন্যবাদ আপুনি খুব সৰলভাৱে ক'বলৈ চেষ্টা কৰিছে কিন্তু খুব তাত বুদ্ধিদীপ্ত উত্তৰ এটা তাত লুকাই আছে জেৰিফা ৱাহিত কেইটামান মই ক্লিপিং চাই লওঁ আপোনাৰ জেৰিফা ৱাহিদে সভা কৰিছে জেৰিফা ৱাহিদে ধৰ্ণা দিছে শ্লোগান দিছে জেৰিফা ৱাহিদে মানুহৰ লগত নাচিছে চলচ্চিত্ৰত বা মঞ্চত অভিনয় কৰোঁতে দুই এটা শ্বট নাচিব লগা হয় আৰু সেইটো দৰ্শকে ভাল পাব নে নেপাব সেই কথাটোত গুৰুত্ব দিব লগা হয় এতিয়া যেতিয়া আপুনি নাচিব লগা হৈছে বা কাৰোবাৰ লগত গান গাব লগা হৈছে ভোট আহিবনে নাহে সেইটো চিন্তা কৰিব লগা হয় এতিয়া কথাটো হ'ল মোৰ কাৰণে দুয়োটা জীৱন সমানেই ভাল কাৰণ মই ভাবো যে মই ভোটৰ কাৰণে আজি এখন ষ্টেজত নাচিবলগীয়া হোৱা নাই কাৰণ মই যেতিয়া যিকোনো ঠাইতে গৈছোঁ আমি দেখিছো যে আমাৰ এটা যেন পলিটিক্যাল অওয়েরনেস আমি ক্রিয়েট করলে চেষ্টা করছো আর আমি কোনো একটা অনুষ্ঠান বা সভা এখন গইছ রাজনৈতিক সভা এখন তেওঁলোকে আমার কারণে এনে ধরনের কালচারেল কিছুান এক্টিভিটিস কৰিছে আমার কারণে রাখিছে আর আমার বলে যার কারণে মানে এনেকা লাগে যেহেতু মানে এগৰাকী অভিনেত্রী সেইকাৰণে লগত যেতিয়া অংশগ্ৰহণ কৰো তেওঁলোকে খুব ভাল লাগে যে সেই বাইদেউগৰাকী যিগৰাকী চিনেমা কৰে সেই এগৰাকী বাইদেৱে আজি আমাৰ মাজত আহিছে কিন্তু এবাৰ এতিয়া আমি অকণমান পলিটিকেল কথা শুনিবলগীয়া হৈছে বাইদেউৰ পৰা আপোনাৰ লগৰ অভিনেত্ৰী আঙুৰ লতা তেওঁ আজিকালি ৰাজনীতি কৰে আৰু এতিয়া ভোটৰ কাৰণে তেওঁ চাইকেল ৰেলী কৰিছে ক'ৰবাত বাছৰ ওপৰত উঠি শ্লোগান দিছে ক'ৰবাত মটৰ চাইকেলৰ পিছত উঠি সমদল কৰিছে এই একেখিনি কাম আপুনি কৰিব পাৰিম বুলি ভাবেনে গোটেইখিনি মই নোৱাৰিম প্ৰথম কথা হ'ল কিছুমান বস্তু মই কৰিব নোৱাৰোঁ সেইটো হ'ল খুব বেছি ড্ৰামা মই কৰিব নোৱাৰোঁ কাৰণ মই নিবিচাৰোঁ যে আমাৰ যিটো ট্ৰেডিশ্যন বা আমাৰ যিটো কালচাৰ আমি অসম অসমীয়া মানুহখিনি বৃহত্তৰ অসমীয়া মানুহখিনি জাতিটোৱে আমি খুব সহজ সৰল আমি চিঞৰ বাখৰ কৰিব নাজানো আমি চিঞৰি কথা ক'ব নাজানো আমি ড্ৰামা কৰিব নাজানো আমি গালি পাৰিব নাজানো সন্মুখত গতিকে আমি এই ট্ৰেডিশ্যনটো আমি সদায় কওঁ যে আমি খুব এটা ডেক'ৰাম মেইনটেইন কৰিহে আমাৰ দলটো আগবাঢ়ি যাব আৰু মানুহৰ মাজত আমি প্ৰথমে এটা পলিটিকেল এৱেৰনেছ আনিব বিচাৰিছোঁ আমি মানুহৰ মাজত এটা জাগৰণ সৃষ্টি কৰিব বিচাৰিছোঁ যে এতিয়া আমি আঞ্চলিকতাবাদ বা আমি জাতীয়তা বাদৰ কথা যেতিয়া কওঁ তাৰমানে আমি কি ক'ব বিচাৰি আছো আপোনালোকক যেতিয়া মানুহ আমি একেবাৰে দুখীয়া স্তৰৰ মানুহৰ ওচৰলৈকেও যেতিয়া গৈছো তেতিয়া আমি এই কথাটো মনত ৰাখিব লাগিব যে তেওঁলোকৰ যেতিয়া দুবেলা দুমুঠি তেওঁলোকে খাব নোৱাৰে নেপায় বা খেতিয়কসকলে যেতিয়া গোটেই বছৰটোত এবাৰ খেতি কৰি পেলাই বেচেৰা তেওঁলোকৰ এনে অৱস্থা হয় সেই মানুহখিনিক আমি আঞ্চলিকতাবাদ বা ৰাজ্যখনক সুৰক্ষা দিয়াৰ কথা যেতিয়া আমি কৈ থাকিম তেওঁলোকে জানো বুজি পাব পেটৰ ভোকত তেওঁলোকে জানো বুজি পাব গতিকে এতিয়া আমি তেওঁলোকক খুব সহজকৈ বুজাবলৈ চেষ্টা কৰিব লাগিব যে আমি কিয় বিচাৰি আছোঁ অসম ৰাজ্যখন সবল হোৱাটো আমি অৰ্থনৈতিকভাৱে সবল হ'ব বিচাৰিছোঁ যাতে আমাৰ ডেকা গাভৰুসকলে তেওঁলোকে চাকৰি পায় তেওঁলোকে আমাৰ যেন আমাৰ ৰাজ্যখন এৰি যেন বাহিৰত গৈ চিকিউৰিটি চাকৰি এটা কৰিব নালাগে বা কোনোবা হেৰিত বাহিৰত তেওঁলোকে চিকিউৰিটি আঠ হাজাৰ টকাৰ চাকৰিয়ে তাকৰি পাঁচ হাজাৰ টকা তেওঁলোকে ৰুম ভাড়াই দিবলগীয়া এইখিনি কথাকে আপুনি কোনো ড্ৰামা বা মেলৰ ড্ৰামা নকৰাক এইবিলাক সহজকে কব লাগিব কাৰণ তেতিয়াহে বা তেওঁলোকে বুজি পাব বা যিখিনি ডেকা গাভৰু আহে যিসকলে আজি আমাক চাবলৈ আহে আমি চিনেমাত আছো কাৰণে বা মই চিনেমা কৰোঁ কাৰণেও মই ভাবোঁ যে তাৰে পঁচিছ শতাংশ মানুহে মোক চিনেমা ষাঠি শতাংশ মানুহ বুলি ক'ব পাৰে আপুনি যদি তেওঁলোকে আহে চাবলৈ আৰু বাকী যেতিয়া মানে এনেধৰণৰ সভা হয় যেতিয়া পলিটিকেল কিছুমান সভা হয় মই দেখোঁ যে গাঁৱৰ মানুহখিনি তেওঁলোক কিন্তু খুব পলিটিকেলি এৱেৰ কিন্তু সঁচাকে কব গলে তেওঁলোকে অংশগ্ৰহণ কৰে তেওঁলোক আহে সভাত বহে তেওঁলোকে শুনে শুনে তেওঁলোকে শ্লোগান দিয়ে তেওঁলোকে যি বিশ্বাস কৰিছে সেইটো তেওঁলোকে সক্ৰিয় সহযোগিতা প্ৰত্যেকখন সভাত দেখা পোৱা যায় এইখিনিতে লৈছো ক্ষণিক্ষমৰ বাণিজ্যিক বিৰতি চাই থাকক মেজ মেজ এইবাৰ মই সুধিব খুজিছোঁ আন এটা ৰাজনৈতিক প্ৰশ্ন সেইটো হৈছে যে বদৰুদ্দিন আজমল দুহেজাৰ পাঁচ চনত আই এম ডি টি আইনৰ গোচৰটোক কেন্দ্ৰ কৰি তেওঁ ৰাজনীতিত প্ৰৱেশ কৰিলে এই বদৰুদ্দিন আজমলৰ ৰাজনৈতিক উপস্থিতিটো অসমৰ ৰাজনীতিত আপুনি কেনেধৰণে লয় মই ভাবোঁ যে তেওঁ যিটো মাইনৰিটি ইছ্যু উলিয়াই ল'লে তেওঁ বৃহত্তৰ অসমীয়া জাতিটোৰ পৰা যিখিনি শিলঞ্জীয়া অসমীয়া মুছলমান তেওঁলোককো তেওঁ ছাইড কৰিবলৈ যেন এটা চেষ্টা কৰিলে কাৰণ কেতিয়াও আমাৰ অসম ৰাজ্যখনত এইটো প্ৰব্লেম নাছিল যে অসমীয়া হিন্দু এগৰাকী বা অসমীয়া মুছলমান এগৰাকীৰ মাজত কোনো ধৰণৰ ভেদাভেদ আছিল তেওঁ আপাৰ আছামৰে হওক বা লোৱাৰ আছামৰে হওক কিন্তু তেওঁ আৰম্ভই কৰিলে তেওঁৰ ষ্ট্ৰেটেজিটোৱেই এইটো আছিল যে মই অসমীয়া অসমীয়া বুলি নহয় তেওঁ এই অসমীয়া শব্দটো যেন মুছলমানসকলৰ পৰা আঁতৰাই দিলে আঁতৰাই পেলাই তেওঁলোকে তেওঁক খালী মাইনৰিটি বুলি কোৱা হ'ল আৰু যে এই মাইনৰিটিসকলক সুৰক্ষা দিয়াটো তেওঁৰ যেন ধৰ্ম হৈ পৰিলে পলিটিকেল ধৰ্ম আৰু যিটো সুযোগ আজি বিজেপিয়ে লৈ আছে গতিকে মই ভাবোঁ যে যিটো এটা ইলিউজন ক্ৰিয়েট কৰা হ'ল ইট ইজ অল এবাউট মাৰ্কেটিং আজিকালিৰ দিনত যেনেকৈ এখন বেয়া চিনেমাও আপুনি খুব সুন্দৰকৈ মাৰ্কেটিং কৰি চলাই দিব পাৰে বিজেপিয়ে একেটা কামেই কৰিলে এ আই ইউ ডি এফ এ ক্ৰিয়েট কৰা এখন বেয়া ছবি এখন এখন বেয়া চিনেমা এখন যিখন তেওঁলোকে ক'লে যে মুছলমান অসমত থকা মুছলমানসকলৰ যেন তেওঁ মচিহা হৈ গ'ল তেখেতে সেই কামটো কৰি পেলাই অসমীয়া মুছলমানসকলক আৰু অসুৰক্ষিত কৰি পেলালে আৰু যিটোৰ এডভানটেজ আজি বিজেপিয়ে লৈছে গতিকে মই ভাবোঁ যে এইটো এটা সাংঘাতিক ভুল কথা আৰু আমি গাঁৱে গাঁৱে গৈ দেখা পাইছোঁ বিশেষকৈ ল'ৰাৰ আছামত দেখা পাইছো কাৰণ আপাৰ আছামতো অকণমান কম আপাৰ আছামত আমি দেখা পাওঁ যে কম বুলি ক'ব পাৰি কাৰণ আজি মাহী পেহীহঁতৰ উজনি উজনি অসমত পূৰ্ব বংগ মূলীয় মুছলমানৰ জনসংখ্যা নাই গতিকে তেনেকুৱা জেগাত তেনেকুৱা সংঘাত আমি দেখা নাপায় কিন্তু এতিয়া নামনি অসমত এই সংঘাতটো বদৰদিন আজমলে সৃষ্টি কৰি লৈছে নে প্ৰথমে আৰম্ভ কৰিছিল বদৰ আজমল চাহাবে তেখেতে এইটো কৰাৰ কাৰণে কি হ'ল মানুহখিনিয়ে প্ৰথম ভাবিলে এটা ভয় যেতিয়া সোমোৱাই দিয়া হয় থ্ৰু মাৰ্কেটিং যে আপোনালোকৰ যিহেতু আমি ইয়াত মাইনৰিটি আমি মাইনৰিটিখিনি সবল হ'ব লাগিব তাৰ কাৰণে মই আছোঁ চিন্তা কৰিব নালাগে কিন্তু এতিয়া তেওঁ নিজে ছাৰপ্ৰাইজ হ'ব যে আমি যিবোৰ ঠাইত সোমাইছোঁ কোনেও কিন্তু এ আই ইউ ডি এফক সমৰ্থন নকৰে তেওঁলোকে সকলোৱে ৰাইজৰ দল বা এটা আঞ্চলিক দলক বেছিহে সমৰ্থন কৰে তেওঁলোকে মেইন ষ্ট্ৰীম অসমীয়া যিটো তেওঁলোকৰ পৰিচয় আছিল সেই পৰিচয়টোৰ পৰা আঁতৰাই অনা হ'ল আজি মোক আঁতৰাব নোৱাৰে ময়ো এগৰাকী মুছলমান ধৰ্মীয় ছোৱালী গতিকে মোক যে মোক আঁতৰাব নোৱাৰে কাৰণ মোৰ পলিটিকেল এৱেৰনেচ আছে এতিয়া এই এই যিখিনি লোক তেওঁলোকে যিসকলে ভয় খাই আছিল যে অঁ আমি মাইনৰিটি গতিকে আমাৰ আমাৰ নিজৰ ৰাজ্যখনতে আমাৰ অকণমান স্থিতি সবল নহয় কিন্তু এতিয়া তেওঁলোকে ৰিয়েলাইজ কৰিছে যে এইটো এটা ভুল কথা আছিল এতিয়া আমি মেইন ষ্ট্ৰীম অসমীয়াৰ মাজত থাকিব লাগিব আমি মেইন ষ্ট্ৰীম অসমীয়া মানুহ তেওঁলোকে জয় আই অসম কয় তেওঁলোকে জয় আই অসমকৈ গতিকে এই মানুহখিনিক কিন্তু এতিয়া বিচলিত কৰিব নোৱাৰে যদিও ভাবি আছে বিজেপিয়ে যে এইখন এখন ডাঙৰ কাৰ্ড মাইনৰিটি কাৰ্ডখন যিখন তেওঁলোকেও খেলিবলৈ চেষ্টা কৰি আছে যে অসমত আমি অসম যিখিনি মুছলিমছ আছে তেওঁলোকক মাইনৰিটি কৰি কৰি এটা সময় নাইকিয়া কৰি পেলাম আৰু আমি হিন্দুত্ব এষ্টাব্লিছ কৰিম এইটো কিন্তু হিন্দু অসমীয়াখিনিও বিচৰা নাই বা বৃহত্তৰ অসমীয়া জাতিটোও বিচৰা নাই আমি যদি উজনি অসমৰ কথা কওঁ আৰু নামনি অসমত যিখিনি মাইনৰিটিজ আছে মানে সংখ্যা লোক আছে তেওঁলোকে কিন্তু মেইন ষ্ট্ৰীম অসমীয়া জাতিটোৰ লগত এছিমিলেট হৈ গৈছে এজুকেশ্যনৰ থ্ৰুদি তেওঁলোকে নিজকে নিজে অসমীয়া ভাষাত শিক্ষা গ্ৰহণ কৰিছে আৰু তেওঁলোকক কিন্তু এতিয়া মাইনৰিটি হিচাপে উইক কৰি ৰখাৰ কোনো প্ৰয়োজন নাই কাৰণ তেওঁলোকক বি বিজেপিয়েও উইক কৰি ৰাখিব বিচাৰিছে আঁচনিবিলাকৰ থ্ৰুদি আৰু তেওঁলোকক আজমল চাহ ইমান বছৰে যদি তেওঁক মাইনৰিটিৰ কাৰণে কৰিলে এতিয়ালৈকে কিয় মাইনৰিটি সকল সবল নহল অৰ্থনৈতিক এইকেইদিন খুব চলি আছে এই বডদ্রাব থানর গুরু মহাদেব শঙ্কর সাবর শঙ্করদেব আমি এই পবিত্র স্থান গুরুজিয়ে ভাতৃত্ব প্যার মহাপত হিন্দু মুসলিম একতার সবক দিছে নিজের জীবন মই শুনিছো আমি আমিতো সিনেমা নিদিব ভাই

যে আজমল চাহাব জিন্দাবাদ তালা ছাবি জিন্দাবাদ আকৌ আজমল চাহাব জিন্দাবাদ শংকৰদেৱ জিন্দাবাদ এই চাৰিটা শ্লোগান দিয়া হৈছে ইয়াক লৈ এটা বিতৰ্কৰ সৃষ্টি হৈছে কাৰণ আজমল চাহাব তলা ছাবি একাকাৰ কৰা হৈ গ'ল শংকৰদেৱৰ লগত আৰু আজমল চাহাব তলাছাবি জিন্দাবাদৰ পাছতহে শংকৰদেৱক নামটো লোৱা হ'ল দ্বিতীয়তে আন এটা বিতৰ্ক হৈছে যে আজমল চাহাবে কৈছে শংকৰদেৱ চাহাব বুলি ক'লে গুৰুজী বুলি ক'লে গতিকে এই ঘটনাবিলাক তৃতীয়টো মই আপোনাক পইণ্ট আউট কৰি দিম এতিয়া কিন্তু এই দুটাৰ উত্তৰ দিয়কচোন মোক যে আজমল ডাঙৰীয়াই এই যে দুটা কথা বা তেওঁ কৰা নাছিলে তেওঁ কোনোবা সতীৰ্থই কৰিছে কামটো বা আজমল ডাঙৰীয়াই পিছতো নিজে ভুল কৰি পেলাইছে ভুল ক'ত এণ্ড ক'ত এতিয়া কথাটো হ'ল এইটো উদ্দেশ্য প্ৰণিত নে হঠাৎ হৈ যোৱা ঘটনা এওঁলোকৰ আচলতে বেচিকেলি মই ভাবোঁ যে যিটো এখন ৰাজ্যৰ কালচারাল প্ৰতি জিতু মানুহৰ আৱেৰ্ণেস থাকিব লাগে হেতু নাই তেওলোকে মাত্ৰ পলিটিক্সটো এটা বিজনেছ হিচাপে লৈছে কাৰণ এয়লুকৰ হাতত যথেষ্ট ধন আছে আৰু তেওলোকে ভাবিছে যে এইটো কৰি পেলে পাৱো পলিটিক্স ইজ এ ভেরি মানে সাংঘাতিক ধৰণৰ এটা এডিকশন কাৰণ বহুত বস্তু কন্ট্রোল কৰিব পাৰে তেওলোকে দেখনৰ বা ৰাজ্যখনৰ ইকোনমি কন্ট্রোল কৰিব পাৰে যেটা পাৱৰ থাকে গতিকে তেওঁলোকৰ কানে কালচাৰটো বস্তুটো একেবাৰে ডাঙৰ কথা নহয় তার আমাৰ যিখিনি মানে সংস্কৃতি বা আমাৰ যিখিনি সাহিত্য সেইখিনি বা আমাৰ যিখিনি ধৰ্মীয় যিখিনি আমাৰ পৰিচয় বা আমাৰ যিটো ইতিহাস এইবোৰ কথা জানিবলৈ তেওঁলোকৰ সময়ো নাই আৰু তেওঁলোকে নিবিচাৰেও নহ'লে ইমান আগ্ৰহো নাই গতিকে এই বছ ইমানখিনি বয়সলৈকে মই ভাবোঁ যে তেওঁৰ সিমানখিনি জ্ঞান থাকিব লাগিছিল যে তেখেতে শংকৰদেৱক যেতিয়া হেৰি কৰে স্মৰণ কৰে তেখেতক কেনেকৈও আমি স্মৰণ কৰোঁ জৰিফা ৱাহিদ ভিডিঅ'টোৰ তৃতীয় অংশটো আপুনি মন কৰিছে নে নাই মই নাজানো আজমলে কৈছে যে মোৰ নিজৰ ছোৱালীৰ নিচিনা মইতো চিনেমা নাচাওঁ কিন্তু শুনিছোঁ ডাঙৰ এক্ট্ৰেছ ডাঙৰ অভিনেত্ৰী এতিয়া আমাক অভিনেত্ৰী লাগে নে নেলাগে অৰ্থাৎ তেওঁ আঙুলতা ডাঙৰীয়ানীৰ কথা কৈছে এতিয়া তেওঁ প্ৰশ্ন সুধিছে জনসাধাৰণক যে অভিনেত্ৰী লাগে নে নেলাগে মানুহে কৈছে লাগে গতিকে এইটো এটা হঠাতে হোৱা ঘটনা হয়নে নহয়

বিজেপিয়ে ভাষাটো অশুদ্ধকৈ কোৱাটো এটা বেলেগ কথা এগৰাকী নলবাৰীৰ মানুহ বৰপেটাৰ মানুহে ভাষাটো অকণ বেলেগকৈ কব অসমীয়া ভাষাটো উজনি অসমত বেলেগকৈ কব কিন্তু ভুলকে কোৱাটো আৰু পাৰ্থক্য় থাক যি বস্তু মই ভাবো যে এইটো তেখেতে এতিয়াই গতিকে ৰিয়েলিটি চেক হৈ আছে বৰ্তমান তেওঁলোকে ভাবে যে যিটো হিজাব পিন্ধি মানুহে তেওঁলোকে এটা ধাৰা আনি দিলে ন অসমীয়া মানুহে হিজাব পিন্ধা ষ্টাৰ্ট কৰিলে কিছু কিছু ঠাই মানুহে মুছলমান ধৰ্মীয় মানুহে হিজাব পিন্ধে যিটো আমি নিপিন্ধো মোৰ মায়ে নিপিন্ধে বা মোৰ জেঠাই আইতাহঁতে কোনেও হিজাব পিন্ধা নাছিল সকলোৱে ৰিহা মেখেলাই পিন্ধিছিল বা আজিলৈকে মোৰ মায়ে তেনেকেই থাকে গতিকে এই যে হিজাব পিন্ধা কালচাৰ তেওঁ ভাবিলে যে এইখিনি ফিজিকেলি যিটো চেইঞ্জ আনিলে অসমীয়া মুছলমান ধৰ্মীয় মানুহবিলাকৰ মাজত সেইটোৱে তেওঁ ক'ৰবাত এটা যেন সাহস দিছে যে মই যিটোকে কম সকলোৱে সেইটোৱে যিটো ৰাজনৈতিক সংস্কৃতি সেই সংস্কৃতিয়ে মুছলমানক সাংস্কৃতিক এটা আৱৰণ পিন্ধাই দিলে আৱৰণ পিন্ধাই অসমীয়াত আঁতৰ কৰিবলৈ বিজেপিৰ যিটো ৰাজনৈতিক সংস্কৃতি সিও এক হিন্দুত্বৰ আৱৰণ পিন্ধাইছে অসমীয়াত আঁতৰি আনিবৰ কাৰণে যিটো ধাৰণা সোমাইছে যে এতিয়াই ইলেকশ্যন আহি আছে আজি যদি আমাৰ আৰু অকমান সময় যেতিয়া কা বিৰোধী আন্দোলন কৰিছিলো আমি সকলোৱে তেতিয়াতো কোনো নেতা নাছিল আমাৰ মাজত আমি সকলোৱে স্বতঃ ওলাই আহিছিলো গতিকে তাকেই বুজাই যে মানুহৰ মনৰ ভিতৰৰ যিটো ক্ষোভ অসমীয়াত এতিয়া হয় এই সেইটো এতিয়াও আছে খালি মানুহৰ অকণমান সময় লাগিব কাৰণ সকলোৱে প্ৰতাৰিত কৰিছে আমাক ধন্যবাদ জেৰিফা ৱাহিদ এইখিনিতে আপোনাক মই ৰখাব লাগিব লৈছো ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি চাই থাকক মেজ মাহেল জেৰিফা ৱাহিত কেইবাটাও ক্লিপিং আমি চালো আৰু এটা ক্লিপিং আমি চাই লওঁ অকণমান সময়ৰ বাবে আপোনালোকে এইবাৰ এডভান্স মুজিবি না দিছে না মুজিবৰ মানক দিছে নিাই দিবতো চাওক আমি গঠবন্ধনৰ এজন পাৰ্টনাৰ মই ইয়াত ষ্টেজত কব নোৱাৰো বোলে আমি মুজিবুৰ মানক দি দিম

বৰ্তমান দলগাঁও সমষ্টিৰ বিধায়ক কংগ্ৰেছ দলৰ কৰিছে গঠবন্ধন ইউ ডি এফ আৰু কংগ্ৰেছে আজমলাই নিজেই আৰম্ভ কৰিছে এৰিয়া চালি গ' বেক আৰু মুজিবুৰ ৰহমান জিন্দাবাদ এতিয়া আজমলাই সঁচাকৈয়ে গঠবন্ধনত থকাটো বিচাৰিছে নে তেওঁ আগৰ দৰে বিজেপি এজেণ্টৰ নিচিনাকৈ কাম কৰিব বিচাৰিছে ইয়াত মই তেওঁৰ অকণমান সন্দেহ কৰোঁ তেওঁৰ ইনটেনশ্যনৰ ওপৰত কাৰণ মোৰ লাগিছে যে যদি তেখেতে এলায়েন্সত আহিছেই কংগ্ৰেছৰ লগত এনেধৰণৰ মানে অন ষ্টেজ তেওঁ এইটো খুব ভাবি চিন্তি কিবা এটা ষ্ট্ৰেটেজি লৈছে আৰু সেইটোৰ ইন বিটুইন দ্য লাইনছ বহুত কথা আছে যেনে মোৰ লাগিছে যে তেওঁ সেই ঠাইত কাৰণ দলগাঁও প্ৰাইমেৰীলি এখন মাইনৰিটি ডমিনেটেড হয় এৰিয়া আৰু তেওঁ নিজৰ

আছে বৰ্তমান তেখেতৰ তেখেতক তাত মানুহবোৰে ইমান এটা ভাল পোৱা নাই কাৰণ তাত কোনো ধৰণৰ উন্নয়নৰ কাম হোৱা নাই গতিকে এতিয়া তেখেতক আকৌ এবাৰ কংগ্ৰেছে চিট দিয়ে বুলি তেনেকুৱা ধৰণৰো কিবা এটা সন্দেহ হ'ব পাৰে মই ইনফেক্ট এতিয়ালৈকে ঠিক কৰা নাই যদিও আমাৰ দুই তিনিটামান কনষ্টিটুৱেঞ্চিৰ কথা মোক ছাজেষ্ট কৰা হৈছে অখিলদেৱৰ অখিল গগৈদেৱৰ লগত মই কথা পাতিছিলোঁ আৰু তেখেতে এদিন খুব মাত মানে খুব দৰকাৰী কথাৰ কাৰণে মাতি পঠিয়াইছিল আৰু তেতিয়া তেখেতে কেইটামান কনষ্টিটুৱেঞ্চিৰ কথা কৈছিল তেতিয়া মই ক'লোঁ যে আপুনি খুব ইচ্ছা কৰিছে দলে মই কনটেষ্ট কৰাটো কিন্তু মোৰ এতিয়া দুটা কথা হ'ল যে মই কনটেষ্ট কৰি এটা কনষ্টিটুৱেঞ্চিত আৱদ্ধ হওঁ নে বিভিন্ন ঠাইত আমাৰ অসমৰ বিভিন্ন ঠাইত আমি ঘূৰি আমি আঞ্চলিকতা বা বিভিন্ন সমষ্টিৰ কথা কৈছে যেনেকৈ সৰু খেত্ৰী কৈছে বৰপেটা কৈছে এনেধৰণৰ বা বহুতে কয় যে লখিমপুৰ যিহেতু মোৰ মাৰ ঘৰ তাত আৰু সৰুৰে পৰা আমি মানে বিভিন্ন ধৰণৰ স্পেকুলেশ্যনছ আছে নথকা নহয় কিন্তু মোৰ মোৰ প্ৰশ্নটো হ'ল যে মই ৰাইজৰ দলত সেইকাৰণে যোগদান কৰিছিলোঁ কাৰণ মই ভাবিছিলোঁ যে এইটোৰ যোগেদিয়ে মই এখন প্লেটফৰ্ম পাম য'ত যিটো আদৰ্শ আমি মানি চলাটো উচিত বিজেপিৰ এজেণ্ট বুলি আপোনাক মই দেখুৱাইছোঁ সেইটো মোৰ সাংবাদিকতাৰ মই তেওঁক বিজেপি একেধৰণে মই প্ৰক্ষেপ কৰিব পাৰো ৰাইজৰ দলৰ এ জে পি একেধৰণে মই কব পাৰো যে তোমালোকে বিৰোধী পক্ষ বিজেপি বিৰোধী ভোট বিভাজন কৰি বিজেপিৰ এজেণ্টৰ নিচিনাকে কাম কৰিছা নাই সেইটো কেতিয়াও নহয়গে কাৰণ আঞ্চলিকতা বা যিটো আদৰ্শ সেই আদৰ্শটোক আমি কেতিয়াও ডাউট কৰিব নোৱাৰো

মোৰ অন্তিম প্ৰশ্নৰ আগৰ প্ৰশ্ন সেইটো হৈছে যে চি এ এ কা আইনখনৰ বিৰুদ্ধে সদৌ অসম ছাত্ৰ সন্থা কৃষক মুক্তি সংগ্ৰাম সমিতি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি অসম ছাত্ৰ সমাজ ইত্যাদি ইত্যাদি বিচিত্ৰ ধৰণৰ সংগঠনে প্ৰতিবাদ কৰিছিল আৰু তাৰ লগত অন্যতম শক্তিশালী কণ্ঠ আছিল অসম শিল্পী সমাজ অসম শিল্পী সমাজৰ নেতৃত্বত আপোনালোকৰ দৰে বহু শিল্পী ওলাই আহিছিল কিন্তু যিমানে সময় বাগৰিল দেখা গ'ল যে শিল্পী সমাজৰ বহুসংখ্যকে পাভলুটি মাৰিলে ওল্টা মাৰিলে বিজেপিৰ লগত একেলগ হৈ গ'ল আৰু বহুত আপুনি কি ধৰণে লক্ষ্য কৰে মই ভাবোঁ যে যিসকল নিষ্ক্ৰিয় হৈ পৰিল তেওঁলোকৰ কিবা মানে ব্যক্তিগত সমস্যাও থাকিব পাৰে বা যিসকলে লুটি বাগৰ মাৰিলে তেওঁলোকে অকণমান ভয় খালে চাগে যে ব্লেকমেইল নহয় কাৰণ তেওঁলোককো আকৌ গ্লৰিফাই কৰা হ'ব যিসকলৰ নিজৰ আদৰ্শৰ ওপৰত বিশ্বাস নাথাকে তেওঁলোকক যদি আমি আকৌ এখন কম্বলেৰে ঢাকি পেলাই তেওঁলোকক প্ৰটেক্ট কৰিব চেষ্টা কৰোঁ সেইটো ভুল হ'ব মই ভাবোঁ যে নিজৰ যেতিয়া নীতি আদৰ্শ আমি ঠিকেই ৰাখিম তেতিয়া আমাৰ অকণমান কষ্ট হ'ব কষ্ট কি হ'ব আপুনি নিজৰ এটা প্ৰফেশ্যন আছে আপোনাৰ নিজৰ এটা জীৱন আছে আপুনি সেইটো যদি অনেষ্টলি জীয়াই থাকে তাৰ কাৰণে আপুনি নেতাসকলক ভয় খোৱাৰ কি কথা আছে যে আপুনি লুকাই থোৱা বহুত পইচা থাকিলেহে তেওঁলোকে ৰেড কৰাব ঘৰত যদি আপোনাৰ আছে তেতিয়াহ'লে আপুনি ভয় খাই থাকক বা আপোনাৰ যদি বেলেগ কিবা ধৰণৰ প্ৰফেশ্বন আছে বা বিজনেচ আছে যিবোৰ আপুনি ইলিগেলি কৰি আহিছে তেতিয়া বহুতকে সুখী কৰি ৰাখিবলগীয়া হয় কিন্তু মই ভাবোঁ যে নিজৰ নীতি আদৰ্শ ঠিকেই থাকিলে তেতিয়াহ'লে সদায় নিজৰ আদৰ্শৰ লগত চলিব লাগে আৰু সেইটো শুনাত খুব কিতাপীয় লাগে ইট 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 চাউণ্ বুকেছ কিন্তু প্ৰেক্টিকেলি আমি সেইটো কৰাটো উচিত কাৰণ সময় আমার ঠিক আছে আমার সময় বগরি গৈছে এটা আমি হাফ দ্য লাইফ আমি জিয়াই থাকিল কিন্তু আমার নতুন প্রজন্মের কারণে আমি কি দি যাম অসমখনক আমি কেনে ধরনের দি যাম। আর অসমখনক এটা স্বকীয় আমার ইতিহাস বা আমার যদি স্বকীয়তা সেইটা যদি আমি নিদিউ বা আমি জানি নিদ আমি আমার লোক যদি আমি কই না যাও যেচুয়ালি কেনকা ইয়াত কেনেধৰণৰ জাতি জনজাতি জনগোষ্ঠী আছে কি ভাষা আছে কেনেধৰণে আমি তেহানি দিনৰ পৰা আমি জীয়াই আহিছোঁ অসম ৰাজ্যত সেই কথাবোৰ যদি আমি কৈ নাযাওঁ তেতিয়াহ'লে এটা সময়ত কি হ'ব আমি এটা হিন্দুস্তানী কালচাৰৰ মাজত সোমাই যাম যিটো বিজেপি বা আৰ এছ এছ বা এনেধৰণৰ শক্তিয়ে কৰিবলৈ চেষ্টা কৰি আছোঁ মই এতিয়া অসমীয়াত প্ৰসংগটোলৈ আহোঁ অসমীয়া মানুহে ছবছৰ ধৰি দীৰ্ঘম্যাদী আন্দোলন কৰিলে বহুসংখ্যক আমাৰ ডেকা ল'ৰা ছহীদ হ'ল ইয়াৰ পিছত আমি যিখন চুক্তি পালোঁ সেই চুক্তিখনৰ এটা স্পিৰিট হ'ল যে এসত্তৰ চনৰ পিছত অহা বিদেশী নাগৰিক সি হিন্দুৱেই হওক মুছলমানেই হওক তেওঁৰ ধৰ্ম পৰিচয় বিবেচনা নকৰাকৈ তেওঁক বিদেশী নাগৰিক হিচাপে গণ্য কৰিব লাগিব তেওঁক দেশৰ পৰা বিতৰণ কৰিব লাগিব ইয়াত এই কথাটোৰ বিপৰীত অৰ্থটোৱেই হ'ল যে এসত্তৰ চনৰ আগলৈকে অহা হিন্দু অথবা মুছলমান সকলোকে কিন্তু আমি গ্ৰহণ কৰিব লাগিব এনে অৱস্থাত এইসকল লোকক আমি মিয়া মিয়া বুলি আঁতৰাই পঠোৱাটো ঠিক হ'ব নে তেওঁলোকক বৃহত্তৰ অসমীয়া জাতিৰ এটা সন্মানজনক অংশীদাৰ বুলি গ্ৰহণ কৰাটো উচিত হ'ব কাৰণ তেওঁলোকক শিলঞ্জীয়া বুলি আমি মানিবই লাগিব কাৰণ আমাৰ কি হয় আমাৰ হিষ্টৰিকেল নলেজটো নাই কাৰণে বা আমাৰ ডেম'গ্ৰাফিক নলেজটো নাই কাৰণে বহুতৰ ইভেন বহুত শিক্ষা থকা মোৰ সতীৰ্থ বুলিয়ে ক'ব পাৰি একাডেমিক শিক্ষা থকা সতীৰ্থই তেওঁলোকে যিকোনো মানুহ যাৰ দাড়ী আছে বা লুঙি পিন্ধে তেওঁক লগে লগে মিয়া বুলি কয় বা যিয়ে অকণমান ভাষাটো অসমীয়াটো বেলেগ ধৰণে কয় যেনেকৈ আপুনি যদি বঙাইগাঁও গোৱালপাৰা ধুবুৰী এনে ঠাইলৈ যায় তাত অসমীয়াটো অলপ বেলেগ ধৰণে কয় সেইটো হ'ল দেশী ভাষা আমাৰ ইয়াত যিটো বিজেপিয়ে এতিয়া যেনেধৰণকে সকলোকে শিক্ষা দিবলৈ লৈছে তেওঁলোকে বুৰঞ্জী পৃষ্ঠাবোৰ ফালি তেওঁলোকে নতুনকৈ পৃষ্ঠা লগাইছে তেওঁলোকৰ মতে আৰু এনেধৰণৰ যদি কথা হয় তেতিয়া আপুনি দেখিব যে মানুহে একো বুজি নোপোৱা হ'ব আৰু এটা সময়ত কোনোবাই শুদ্ধকৈ অকণমান অসমীয়া ক'লে তেওঁ অসমীয়া হৈ পৰিব আৰু যিজনে অকণমান অসমীয়াটো বেলেগ ধৰণে কয় তেওঁক মিয়া মুছলমান বুলি কোৱা হ'ব গতিকে বেচিকেলি ইট কামছ ডাউন টু দ্য বটম লাইন যে এতিয়া মাত্ৰ ধৰ্মৰ নামত বিভাজন হৈ আছে আৰু আনটিলে নানিলে স্কুল লেভেলৰ পৰা কলেজ লেভেলত যদি আমি ডেম'গ্ৰাফিক নলেজটো আমি নিদিওঁ পা আমাৰ পাঠ্যক্ৰমত যদি সেইটো নাথাকে যে গোটেই বৃহত্তৰ অসমখন কেনেকুৱা ইয়াৰ ডেমগ্ৰাফী কেনেকুৱা বা ইয়াৰ ভাষা সংস্কৃতি কেনেকুৱা আছিল বা ইয়াৰ হিষ্ট্ৰীটো এটলিষ্ট বেচিক হিষ্টৰিকেল জ্ঞানটো যেতিয়ালৈকে নিদিয়ে মই ভাবোঁ যে অসমৰ মানুহৰ মাজত সেই ভিতৰৰ পৰা ফাউণ্ডেশ্যনটো ষ্ট্ৰং নহ'বাইনত মই সুধিব খুজিছোঁ একেবাৰে শেষ হৈ আহিছে এসত্তৰ চনৰ আগতে অহা মানুহখিনিক অসমীয়া কৰি লোৱাৰ পক্ষপাতি হয় নে নহয় হয় হয় ধন্যবাদ জেৰিফা ৱাহিদ নিৰ্বাচনৰ পূৰ্বে সময় হ'লে আপোনাক আকৌ কেইবাৰমান লগ পোৱাৰ আশা থাকিলে ষ্টুডিঅ'ৰ মজিয়াত আৰু মেজমেললৈ অহাৰ বাবে পুনৰ ধন্যবাদ জনালো নমস্কাৰ নমস্কাৰ মোৰো আশা আৰু আশা যে আকৌ আহিব পাম अएल इन्डिया लिमिटेड पेपल्स कम्पनी